চৈধ্য ফেব্ৰুৱাৰীৰ দিনটোত যিহেতুকে মোৰ জন্মদিন পৰে সেইবাবে ৰাতিপুৱাই ধুনীয়াকৈ মন্দিৰ গ'লোঁ ধুনীয়াকৈ গা পা ধুই মেলি মৌচুৰ ধুই ধুনীয়াকৈ পূজা দি আহিলোঁগৈ ওচৰতে আমাৰ মন্দিৰ এটা আছে শিৱ মন্দিৰ তাতে গৈ মেলি ধুনীয়াকৈ সেৱা কৰি আহিলোঁ চাকি তাকি জ্বলালোঁ আৰু এতিয়া খাব লৈছোঁ গাখীৰ আৰু এনেকৈ মুচেলি কল দি আপোনালোকে এনেকৈ খায় নাই মই অকণমান ইয়াতে গুৰ দি লৈছোঁ চেনীতকৈ গুৰটো দিলে ভাল লাগে চ' সেইকাৰণে ধুনীয়াকৈ এতিয়া খাব লৈছোঁ আৰু জন্মদিন বুলি আমি ঘৰতে মানে এনেকৈ ধুনীয়াকৈ বনাই মেলি খাওঁ ঘৰৰ মানুহকেইজনে আজিলৈকে এনেকৈ পাতি পোৱা নাই আৰু ধুনীয়াকৈ ভগৱানৰ ওচৰত সেৱা কৰোঁ চাকি গোচা জ্বলাওঁ আৰু সিমানেই আচলতে মানে কি আৰু ভগৱানৰ ওচৰত মেইন চাকি গছাই মেইন আৰু ন আৰু সৰুৰ পৰা এনেকৈ পাতিও অহা নাই যিহেতুকে ঘৰতে ঘৰৰ মানুহকেইজনে ধুনীয়াকৈ বনাই মেলি খাওঁ মই মাংস বনাই আছোঁ মটন বনাই আছোঁ আৰু ওচৰতে থকা দোকানখনলৈ গ'লোঁ তাতে মানে আচলতে মছলা কেইটামান দৰকাৰ হ'ল যিহেতুকে সেয়া আনিলোগৈ আনি কৰি এতিয়া ধুনীয়াকৈ মাংস বনাব লৈছোঁ আৰু মানে মাংসৰ আজি ৰেচিপিটো অকণমান বেলেগকৈ বনাইছোঁ আপোনালোকক দেখাম বাৰু মানে মই ভিডিঅ' কৰি ৰাখিছোঁ বাকী মাংসৰ ৰেচিপিটো সোনকালে দিবলৈ চেষ্টা কৰিম আজিলৈ আহিছোঁ বাই